Hello everyone, welcome back to Class 9 Mathematics. This is part 7 of the topic-wise journey through Class 9 Mathematics. I really hope that tumalake yare agor part to sai haisa because we are building the concept step by step. And tumalake eta part skip kora is like tumalake movie ekhonot mid scene jump kori asa. But don't worry, jodi tumalake miss korisa tenahole pause this video, agor part to sai concept to ebar buji lua, link tumalake description or pin comment ot pai jaba and then come right back. আৰু যোনে লাষ্ট পাৰ্টটো অলৰেডি চাইছা দেন লেটছ কণ্টিনিউ সো আজি ভিডিঅ'টোত আমি চাম আমি ইৰেচনেল নাম্বাৰৰ ওপৰত অপাৰেশ্যনছ কেনেকৈ কৰিব পাৰোঁ বাট বিফৰ ডেট আমি গম পাব লাগিল ন ইৰেচনেল নাম্বাৰ কেনেকুৱা হয় একটো আমি গম পাইছোঁ যে নন স্কুৱেৰ ৰুট নাম্বাৰৰ যিবোৰ স্কুৱেৰ ৰুট আমি যদি ওলাব ট্ৰাই কৰোঁ সেইবোৰ কি হ'ব ইৰেচনেল হ'ব আৰু ধৰা আমি যদি ইৰেচনেল নাম্বাৰ কেতিয়াবা প্লাছ বা মাইনাছ কৰোঁ তেতিয়াও আমি ইৰেচনেল নাম্বাৰে পাম বিকজ ক্লাছ 8ত আমাৰ কিছুমান লজ আছিল নহয় ক্লোজাৰ প্ৰপাৰ্টি আছিল ক্লোজাৰ প্ৰপাৰ্টিত কি আছিল এটা যদি ৰেচনেল নাম্বাৰ আৰু বেলেগ এটা ৰেচনেল নাম্বাৰ যদি আমি এড কৰোঁ আমি এনচাৰ কি পাইছিলোঁ আমি এনচাৰ সদায় ৰেচনেল নাম্বাৰে পাইছিলোঁ চ' তেনেকৈ আমাৰ ইয়াতে কিছুমান কুৱেশ্যনছ আছে তো চোৱা ফাৰ্ষ্ট কুৱেশ্যন আমাক কি দিছে ক্লাছিফাই দ্য ফলোয়িং নাম্বাৰ্ছ এজ ৰেচনেল অৰ ইৰেচনেল চ' ইয়াতে আছে 2 - √5 So 2 এটা ৰেচনেল নাম্বাৰ √5 এটা ইৰেচনেল নাম্বাৰ সো এটা ৰেচনেল নাম্বাৰৰ পৰা যদি এটা ইৰেচনেল নাম্বাৰ আমি মাইনাছ কৰোঁ সো এনসাৰটো আমাৰ কি হ'ব ইৰেচনেল সো এটা ইৰেচনেল নাম্বাৰৰ পৰা যদি এটা ইৰেচনেল নাম্বাৰ আমি মাইনাছ কৰোঁ বা যদি আমি এডো কৰোঁ আমি সদায় ইৰেচনেল এনসাৰ পাম এইটোত চোৱা ছেকেণ্ড কুৱেশ্যনটোত আছে 3 + √23 - √23 সো ইয়াতে যদি আমি ব্ৰেকেটটো ৰিমুভ কৰোঁ আমি কি পাম প্লাছ √23 - √23 আমাৰ কেঞ্চেল গুচি যাব আৰু এনসাৰ থাকি যাব আমাৰ কি অনলি 3 এণ্ড আমি জানো যে 3 ইজ আ ৰেচনেল নাম্বাৰ সো এই গোটেই নাম্বাৰটো কি হ'ব ৰেচনেল নাম্বাৰ হ'ব থাৰ্ড কুৱেশ্যনটো চোৱা 2√7 / 7√7 ইয়াতো ছেইম আমি √7 আৰু √7 কেঞ্চেল কৰিব পাৰোঁ আৰু আমি এনসাৰ পাম 2/7 সো এইটো আমাৰ কি হ'ব ৰেচনেল নাম্বাৰ হ'ব নেক্সট আছে 1/√2 1 to ৰেচনেল √2 to ইৰেচনেল সো এটা ৰেচনেল নাম্বাৰক যদি আমি এটা ইৰেচনেল নাম্বাৰ দি ডিভাইড কৰোঁ আমি এনসাৰ সদায় কি পাম ইৰেচনেলে পাম মানে বেসিক্যালি আমি ইৰেচনেল নাম্বাৰৰ লগত যি অপাৰেশ্যন নকৰা কিয় প্লাছ মাইনাছ মাল্টিপ্লিকেশ্যন অৰ ডিভাইড আমি সদায় এনসাৰটো মোষ্ট অফ দ্য কেছত ইৰেচনেলে পাওঁ নেক্সট আছে 2π পাই ইজ এ ইৰেচনেল নাম্বাৰ বিকজ আমি অলৰেডি কৈ আহিছোঁ সো পাইৰ লগত যদি আমি এটা 2 মাল্টিপ্লাই কৰোঁ মানে এটা ইৰেচনেল নাম্বাৰৰ লগত যদি এটা ৰেচনেল নাম্বাৰো মাল্টিপ্লাই কৰোঁ এনসাৰটো কি হ'ব ইৰেচনেলে হ'ব ৰাইট সো আই হোপ তোমালোকে এইখিনি বুজি পাইছা এতিয়া আমি আহা চাওঁ ইৰেচনেল নাম্বাৰ আমি কেনেকৈ প্লাছ মাইনাছ মাল্টিপ্লিকেশ্যনৰ ডিভাইড কৰিব পাৰোঁ সো ইয়াতে আমাৰ ফাৰ্ষ্ট কুৱেশ্যন আছে সিম্পলিফাই 3 + √3 মাল্টিপ্লাইড বাই 2 + √2 আমি ইৰেচনেল নাম্বাৰৰ যেতিয়া অপাৰেশ্যনছ কৰিম তোমালোকে সদায় এটা বস্তু মনত ৰাখিবা যে ইৰেচনেল নাম্বাৰ আৰু এলজেব্ৰাৰ ৰুলছখিনি অলমষ্ট ছেইম যেনেকৈ x + x কি হয় যিহেতু দুইটা লাইক টাৰ্ম হয় সো x + x মানে হৈ যাব 2x x + y কি হ'ব x + y একো নহয় বিকজ x আৰু y দুইটা বেলেগ বেলেগ টাৰ্ম আৰু সিন্স দুইটা বেলেগ টাৰ্ম আমি দুটা এড কৰিব নোৱাৰোঁ সো ইৰেচনেল নাম্বাৰৰ লগতো ছেমে হ'ব আমি ছেম ইৰেচনেল নাম্বাৰ এড বা সাবট্ৰেক্ট কৰিব পাৰিম কিন্তু বেলেগ ধৰণৰ যদি আমাৰ ইৰেচনেল নাম্বাৰ থাকে তেতিয়া আমি একো কৰিব নোৱাৰোঁ ঠিক আছে সো এইটো কুৱেশ্যন চোৱা 3 + √3 মাল্টিপ্লাইড বাই 2 + √2 সো ইয়াতে আমি কি কৰিম ইয়াতে আমি ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টি ফ'ল' কৰিম সো ইয়াতে আমি 3D এবাৰ 2 + √2 মাল্টিপ্লাই হ'ব আৰু √3 দি এবাৰ 2 + √2 মাল্টিপ্লাই হ'ব সো 3D এবাৰ √2 + √2 মাল্টিপ্লাই কৰিলোঁ এবাৰ √3 দি মাল্টিপ্লাই কৰিলোঁ এতিয়া এগেইন ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টি ইউজ কৰিম 3 × 2 + 3 × √2 3D দুইটাকে মাল্টিপ্লাই হ'ব ব্ৰেকেটৰ ভিতৰত থকা ইয়াতেও কি হ'ব √3 × 2 + √3 × √2 সো 3 * 2 = 6 3 × √2 এইটো আমি 3√2 কে লিখিব পাৰিম √3 × 2 সেইটো আমি 2√3 কে লিখিব পাৰিম আৰু √3 × √2 √3 × √2 মানে আমি √ৰ ভিতৰতে সিহঁতক মাল্টিপ্লাই কৰিব পাৰিম এইটো কিয় হয় এইটো এক্সপ্লেনেশ্যনটো আমি লজ অফ এক্সপনেণ্ট যেতিয়া চাম আমি তেতিয়া এবাৰ ভালকৈ এক্সপ্লেইন কৰি দিম ইয়াতে থাকিল 6 + 3√2 + 2√3 + √6 এতিয়া চোৱা 6 টো এটা ৰেচনেল নাম্বাৰ বাকি গোটেইকেইটা আছে ইৰেচনেল নাম্বাৰটো সেইটো কাৰো লগত এড কৰিব নোৱাৰোঁ 3√2 2√3 দুইটা বেলেগ বেলেগ ৰেচনেল নাম্বাৰ ইয়াতে আছে
ইয়াতে 3 টাইমছ অফ ৰুট অভাৰ 2, ইয়াতে আছে 2 টাইমছ অফ ৰুট অভাৰ 3, সব বেলেগ বেলেগ নাম্বাৰ, চ' আমি একো কৰিব নোৱাৰোঁ। আৰু ৰুট অভাৰ 6টো এটা বেলেগ নাম্বাৰ, চ' আমি একো এড কৰিব নোৱাৰোঁ। চ' এইটোৱে হৈ যাব আমাৰ ফাইনেল এনচাৰ। এতিয়া নেক্সট কুৱেশ্যনটো চোৱা, 3 প্লাছ ৰুট 3 মাল্টিপ্লাইড বাই 3 মাইনাছ ৰুট 3। ইয়াতে আমি এটা বস্তু অবজাৰ্ভ কৰিব পাৰিছোঁ যে ইয়াতে সেম নাম্বাৰ আছে আমাৰ লগত, খালি এবাৰ প্লাছ আছে এবাৰ মাইনাছ আছে। তেতিয়াহ'লে আমাৰ কাৰণে কোনটো ফৰ্মুলা আছিল? এলজেব্ৰাৰ কোনটো ফৰ্মুলা আছিল? এলজেব্ৰাৰ আমাৰ a প্লাছ b ইনটু a মাইনাছ b ফৰ্মুলাটো আছিল, হুইচ ইজ a স্কুৱেৰ মাইনাছ b স্কুৱেৰ। এটা বস্তু মন কৰিছা, তোমালোকেতো ক্লাছ 8ত এলজেব্ৰা বেলেগকৈ পঢ়িছিলা, ৰেচনেল নাম্বাৰ বেলেগকৈ পঢ়িছিলা, ফ্ৰেকশ্যন বেলেগ আছিল। কিন্তু এতিয়া চোৱা, এতিয়া যিহেতু তোমালোকে ক্লাছ 9 পাইছা, ক্লাছ 8ৰ যিমানখিনি বস্তু তোমালোকে পঢ়ি আহিছা, সেই পঢ়া বস্তুখিনি এতিয়া কেনেকৈ এপ্লাই কৰিব লাগিব তোমালোকে সেইখিনি শিকিবা। চিমিলাৰলি ক্লাছ 9ত যিমানখিনি বস্তু শিকিবা সেইখিনি তোমালোকে ক্লাছ 10ত গৈ এপ্লাই কৰিবা। চ' সেইকাৰণে এভৰি ইয়াৰ ৰেগুলাৰ প্ৰেক্টিছ কৰাটো বহুত দৰকাৰী, আৰু এভৰি ইয়াৰৰ নলেজখিনি নেক্সট ইয়াৰ অবভিয়াছলি ইউজ হ'ব। চ' সেইকাৰণে তোমালোকে এই বছৰো ভালকৈ মন দি পঢ়িবা, চ' ডেট অহা বছৰটো তোমালোকৰ কাৰণে ইজি হয়। ঠিক আছে? চ' এইটো চোৱা, 3 প্লাছ ৰুট 3 ইনটু 3 মাইনাছ ৰুট 3 মানে a প্লাছ b। তোমালোকে যদি ডাউট হয় চোৱা, a প্লাছ b আৰু a মাইনাছ b। চ' a কিমান আছে? 3 আছে। চ' ইয়াতে হ'ব a স্কুৱেৰ মানে 3 স্কুৱেৰ মাইনাছ b স্কুৱেৰ মানে ৰুট অভাৰ 3 স্কুৱেৰ। 3 স্কুৱেৰ মানে কিমান? 6 নহয়, 3 স্কুৱেৰ মানে হৈছে 9। তোমালোকে বহুতে কি কৰা, 3 স্কুৱেৰ মানে 3 ইনটু 2 কৰি দিয়া। 3 ইনটু 2 নহয়, 3 স্কুৱেৰ মানে 3 ইনটু 3, হুইচ ইজ 9 মাইনাছ ৰুট অভাৰ 3 স্কুৱেৰ। ৰুট অভাৰ আৰু স্কুৱেৰ সদায় কি হয়? অপজিট হয়। চ' কাটাকাটি গুচি যায়, কি থাকে? 3। এইটো বস্তু মনত ৰাখিবা যে ৰুট অভাৰ আৰু স্কুৱেৰ সদায় কেঞ্চেল আউট হ'ব, আৰু অকল ভিতৰৰ নাম্বাৰটো থাকি যাব। তো আমাৰ এনচাৰ হৈ যাব 6। আই হোপ তোমালোকে এই দুটা কুৱেশ্যন বুজি পাইছা। আহা এতিয়া আমি আৰু অলপমান কুৱেশ্যন প্ৰেক্টিছ কৰোঁ। এইটো চোৱা, এইটো কুৱেশ্যন কি দিছে? চিম্প্লিফাই ৰুট অভাৰ 5 প্লাছ ৰুট অভাৰ 2 হোল স্কুৱেৰ। ৰুট অভাৰ 5 প্লাছ ৰুট অভাৰ 2 হোল স্কুৱেৰ মানে ইয়াতে এগেইন আমাৰ এলজেব্ৰাৰ কোনটো ফৰ্মুলা ইউজ হ'ব? আমাৰ ইউজ হ'ব a প্লাছ b হোল স্কুৱেৰ। কি আছিল? a স্কুৱেৰ প্লাছ b স্কুৱেৰ প্লাছ 2ab। 2abটো মাজতো লিখিব পাৰা তোমালোকে, বহুতে মাজত লিখে, মই পিছত লিখোঁ। চ' চোৱা, তোমালোকৰ কাৰণে এইটো হৈ যাব a, এইটো হৈ যাব b। চ' আমি পাম a স্কুৱেৰ প্লাছ b স্কুৱেৰ প্লাছ 2ab মাল্টিপ্লাই হৈ আছে ন, সেইকাৰণে আমি আকৌ চিম্বল নিদিলেও হৈ যাব। কিছুমানে ইয়াতে ডট চিম্বলটোও দিয়ে, কিছুমানে মাল্টিপ্লিকেশ্যনো দিব পাৰে, একো নহয়। চ' ৰুট অভাৰ 5 স্কুৱেৰ। চ' এইমাত্ৰ ক'লোঁ কি ৰুট অভাৰ আৰু স্কুৱেৰ দুইটা অপজিট চিম্বল হয়। চ' দুইটা কেঞ্চেল আউট কৰিব, থাকি যাব কি 5। ৰুট অভাৰ 2 স্কুৱেৰ কেঞ্চেল আউট হ'ব, থাকি যাব অনলি 2 প্লাছ 2, আৰু ৰুট অভাৰ ভিতৰত আমি দুইটা নাম্বাৰ মাল্টিপ্লাই কৰিব পাৰোঁ। 5 প্লাছ 2 7, 2 আৰু 5 ইনটু 2 10। তো বাছ, যিহেতু 7 এটা ৰেচনেল নাম্বাৰ আৰু 2 ৰুট অভাৰ 10 এটা ইৰেচনেল নাম্বাৰ, চ' এইটোতো আমি একো কৰিব নোৱাৰোঁ। চ' এইটোৱে হৈ যাব আমাৰ ফাইনেল এনচাৰ। দেন আমি এইটো লাষ্ট কুৱেশ্যনটো চোৱা, এইটো আছে ৰুট অভাৰ 5 মাইনাছ ৰুট অভাৰ 2 ইনটু ৰুট অভাৰ 5 প্লাছ ৰুট অভাৰ 2। এগেইন আমি দেখা পাইছোঁ দিছ ইজ a মাইনাছ b ইনটু a প্লাছ b। চ' আমাৰ কি ফ'ল' হ'ব? a স্কুৱেৰ মাইনাছ b স্কুৱেৰ। চ' a স্কুৱেৰ মাইনাছ b স্কুৱেৰ। চ' দিছ ইজ 5 মাইনাছ 2 হুইচ ইজ 3। চ' আই হোপ তোমালোকে ইৰেচনেল নাম্বাৰৰ অপাৰেশ্যনখিনি বুজি পাইছা। ছেম ইৰেচনেল নাম্বাৰ যদি থাকে আমি এড বা ছাবট্ৰেক্ট কৰিব পাৰিম। ইৰেচনেল নাম্বাৰ যদি মাল্টিপ্লাই কৰিব লাগে তেতিয়াহ'লে ৰুট অভাৰৰ ভিতৰত সোমাই যায়, নাম্বাৰছকেইটা মাল্টিপ্লাই কৰিলে হ'ল, আৰু বাকী আমি একো কৰিব নোৱাৰোঁ। যদি বেলেগ ইৰেচনেল নাম্বাৰ থাকে আমি একো কৰিব নোৱাৰোঁ। আৰু বাকী আমাৰ ছেম a প্লাছ b হোল স্কুৱেৰ, a মাইনাছ b হোল স্কুৱেৰ, a স্কুৱেৰ মাইনাছ b স্কুৱেৰ, এইবোৰ ৰুল ফ'ল' হ'ব। তাৰ বাহিৰে ইয়াতে বিশেষ তেনেকৈ একো নাই নতুন বস্তু। চ' তোমালোকে এইখিনি বুজি পাইছা চাগে। তোমালোকে এইকেইটা কুৱেশ্যন আকৌ প্ৰেক্টিছ কৰিবা। তোমালোকে যদি আকৌ বেলেগ কুৱেশ্যন পোৱা সেইখিনিও প্ৰেক্টিছ কৰি চাবা। এনচাৰ যদি মেথছ নহয় বা কিবা যদি ডাউট থাকে মোক তোমালোকে কমেণ্ট ছেকশ্যন বা ইনষ্টাগ্ৰামত DM কৰি জনাব পাৰা। যদি তুমি লাষ্টলৈ আছা, দেন কংগ্ৰেচুলেশ্যন, ইউ আৰ নট জাষ্ট ৱাচিং মেথ, ইউ আৰ লেভেলিং আপ। লিভ এ থাম্বছ আপ ইন দ্য কমেণ্ট ছেকশ্যন চ' ডেট আই ন' ডেট ইউ আৰ দ্য ৰিয়েল ওৱান। আৰু এই ভিডিঅ'টোৱে তোমাক যদি হেল্প কৰিছে তেনেহ'লে ডোণ্ট ফৰগেট টু গিভ এ লাইক, subscribe to the channel, and also share কৰিবা তোমাৰ ফ্ৰেণ্ডছৰ লগত যিয়ে মেথছত ষ্ট্ৰাগল কৰি আছে। See you in the next class. Until then, stay smart, stay sharp, and stay ahead.